প্ৰতিশ্ৰুতিৰ উদ্যোগত আজিৰে পৰা গ্ৰীষ্মকালীন বিনামূলীয়া পাঠদানৰ শুভাৰম্ভণি। পশ্চিম দৰঙৰ বেচৰকাৰী স্বেচ্ছাসেৱী অনুষ্ঠান প্ৰতিশ্ৰুতিৰ উদ্যোগত আজিৰে পৰা আন্ধেৰীঘাট হাইস্কুলত বিনামূলীয়া গ্ৰীষ্মকালীন পাঠদানৰ শুভাৰম্ভণি অনুষ্ঠান অনুষ্ঠিত হয়। আন্ধেৰীঘাট হাইস্কুলৰ প্ৰধান শিক্ষক বীৰেণ ৰাজবংশীয়ে শুভ উদ্বোধন কৰা গ্ৰীষ্মকালীন বিনামূলীয়া পাঠদান অনুষ্ঠানত পশ্চিম দৰঙৰ 8খনকৈ বিদ্যালয়ৰ নৱম আৰু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে। প্ৰতিশ্ৰুতিৰ সভাপতি ধৈৰ্য কুমাৰ ডেকাই আঠধৰা শুভ উদ্বোধনী অনুষ্ঠানত ৰাইজঘাট হাইস্কুলৰ প্ৰধান শিক্ষক বাবুল ডেকা, সহশিক্ষক বলেন্দ্ৰ ৰায় কলিতা, বৰ্ণদিজাৰ হাইস্কুলৰ প্ৰধান যোগেন ৰাজবংশী, আন্ধেৰীঘাট মহৰ্কী স্কুলৰ স্বত্বাধিকাৰী মানৱ ডেকা, বামুণজৰ হাইস্কুলৰ কাৰ্যালয় সহায়ক হেমন্ত নাথ, সংবাদকৰ্মী লোকেশ্বৰ নাথ, লক্ষ্যধৰ শইকীয়াকে ধৰি কেইবাগৰাকীও বিশিষ্ট শিক্ষক গুণীজ্ঞানী ব্যক্তিয়ে অংশগ্ৰহণ কৰে। আনহাতে কেইবাগৰাকীও অভিজ্ঞ শিক্ষকৰ দ্বাৰা নৱম আৰু দশম শ্ৰেণীৰ পাঠদান কাৰ্যসূচী সম্পন্ন বিনামূলীয়াকৈ 25 দিনলৈ চলি থাকিব বুলি জনায়। নামখলাৰ পৰা সুদৰ্শন কলিতাৰ ৰিপৰ্ট, নৰ্থ ইষ্ট নিউজে। আন্ধেৰীঘাটৰ এটা স্বেচ্ছাসেৱী সংগঠন প্ৰতিশ্ৰুতি, 2018 চনৰ পৰা এই প্ৰতিশ্ৰুতি সংগঠনটোৱে সামাজিক বিভিন্ন দায়বদ্ধতাৰে কাম কৰি আহিছে। দুৰ্যোগ প্ৰশমনকে আদি কৰি বিভিন্ন কাম কৰাৰ মাজতে এই বৰ্ষত আমি গ্ৰীষ্মকালীন বিনামূলীয়া পাঠদান কাৰ্যসূচী এটা আৰম্ভ কৰিছোঁ ক্লাছ 9 আৰু 10। আজি আমাৰ যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী ইয়াত আহিছে। অভিজ্ঞ শিক্ষকৰ দ্বাৰা ষ্টেট লেভেল আৰু ষ্টেট লেভেল এণ্ড ডিষ্ট্ৰিক্ট লেভেলৰ প্ৰাইজ বা অভিজ্ঞ শিক্ষকৰ দ্বাৰা ইয়াত আমাৰ পাঠদান কাৰ্যসূচী আজি আৰম্ভ হৈছে। আমি প্ৰতিশ্ৰুতিৰ পৰা ফালৰ পৰা যিখিনি মানে কৰিব পাৰিছোঁ আমি সঁচাকৈ আজি আনন্দিত হৈছোঁ। কাৰণ আজিৰ এই যিটো শিবিৰত আমি গম পোৱা মতে 900তকৈ বেছি হাইস্কুলৰ ছাত্ৰ ছাত্ৰী ইয়াত আহিছে। প্ৰতিশ্ৰুতিয়ে 2018 বৰ্ষৰে পৰা বিভিন্ন সামাজিক কাম, গছপুলি ৰোপণ, বানপানীৰ সময়ত সাহায্য বিতৰণ, এইবেলিও আমি কাহিতলি হুচেনজুৰিৰ 5টাকৈ বান শিবিৰত আমি খাদ্য বিতৰণ কৰিছিলোঁ। কোভিডৰ সময়ত আমি যথেষ্ট কাম কৰিছিলোঁ। তাৰে মাজতে আমাৰ যিটো প্ৰচেষ্টা গ্ৰীষ্মকালীন বিনামূলীয়া পাঠদান প্ৰচেষ্টাটো আমি হাতত লৈছোঁ। আমি আশা কৰিম আমাৰ এই অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলে আজিৰ এই শিবিৰটো 25 দিনীয়া শিবিৰটো থাকি তেওঁলোকে সুনাম অৰ্জন কৰিব, সেইটো আশা আমি কৰিছোঁ।